লুৰিণচুটি গগৈক জয়ী কৰাবলৈ টঙালী বান্ধিলে ডিব্ৰুগড় কংগ্ৰেছে। তৃণমূলৰ পৰা সকলোৱে লুৰিণচুটিক দিলে সমৰ্থন। সৰ্বানন্দ সোণোৱালৰ প্ৰতি প্ৰত্যাহ্বান হ'ব এজেপিৰ সভাপতি। ডিব্ৰুগড় লোকসভা সমষ্টিৰ বিৰোধী ঐক্যমঞ্চ অসমৰ প্ৰাৰ্থী লুৰিণচুটি গগৈক জয়ী কৰাবলৈ কঁকালত টঙালী বান্ধিলে কংগ্ৰেছে। বিৰোধী সকলো দলে অসম জাতীয় পৰিষদৰ সভাপতিগৰাকীক জয়ী কৰাবলৈ সিদ্ধান্ত লৈছে। কংগ্ৰেছৰ নেতৃত্বত 16টা বিৰোধী দলেৰে গঠিত বিৰোধী ঐক্যমঞ্চ অসমে ডিব্ৰুগড় লোকসভা সমষ্টিত প্ৰাৰ্থিত্ব দিছে লুৰিণচুটি গগৈক। সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকৰ পদ এৰি 2020 চনত অসম জাতীয় পৰিষদৰ নেতৃত্ব লৈছিল লুৰিণচুটি গগৈয়ে। বিৰোধী ঐক্যমঞ্চ অসমে লুৰিণচুটি গগৈক ডিব্ৰুগড় লোকসভা সমষ্টিত প্ৰাৰ্থিত্ব দিয়াৰ পাছতে সলনি হৈ পৰিছে সমষ্টিটোৰ ৰাজনীতি। কাৰণ সমষ্টিটোত বিজেপিয়ে প্ৰাৰ্থিত্ব দিছে ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ জাহাজ জলপথ আৰু আয়ুষ দপ্তৰৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক। ডিব্ৰুগড় লোকসভা সমষ্টিৰ বৰ্তমানৰ সাংসদ তথা পেট্ৰলিয়াম শ্ৰম আৰু নিয়োগ বিভাগৰ কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলীক প্ৰাৰ্থিত্ব নিদি ৰাজ্যসভাৰ সাংসদ সৰ্বানন্দ সোণোৱালক বিজেপিয়ে দিলে প্ৰাৰ্থিত্ব। সমষ্টিটোত চাহ জনগোষ্ঠীৰ লোকক প্ৰাৰ্থিত্ব নিদিয়াক লৈ ক্ষোভিত হৈ আছে জনগোষ্ঠীটোৰ ৰাইজ। ইপিনে বিৰোধী ঐক্যমঞ্চ অসমৰ প্ৰাৰ্থী লুৰিণচুটি গগৈক ডিব্ৰুগড়ৰ সকলো কংগ্ৰেছ কৰ্মীয়ে সমৰ্থন দিয়াৰ কথা ঘোষণা কৰিছে সমষ্টিটোৰ প্ৰাক্তন সাংসদ তথা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী তথা জ্যেষ্ঠ কংগ্ৰেছ নেতা পৱন সিং ঘাটোৱাৰে। মঙলবাৰে ডিব্ৰুগড় জিলা কংগ্ৰেছৰ কাৰ্যালয় ৰাজীৱ ভৱনত লুৰিণচুটি গগৈক কাষত বহুৱাই এই কথা প্ৰকাশ কৰে পৱন সিং ঘাটোৱাৰে। জ্যেষ্ঠ কংগ্ৰেছ নেতাগৰাকীৰ মন্তব্য, ডিব্ৰুগড় কংগ্ৰেছৰ সকলো সংগঠনে সকলোৱে লুৰিণচুটি গগৈক সম্পূৰ্ণ সমৰ্থন দিছে। আচলতে আমাৰ ঐক্য বিৰোধী ঐক্য মঞ্চৰ ফালৰ পৰা লুৰিণচুটি গগৈক আমাৰ ডিব্ৰুগড় লোকসভা সমষ্টিৰ আমাৰ কেন্দ্ৰীয় নেতৃত্বৰ অনুমোদন সাপেক্ষে তেওঁক প্ৰাৰ্থিত্ব নিক্ষেপ কৰা হৈছে আৰু এইটো আনুষ্ঠানিকভাৱে ঘোষণাও হৈছে। আৰু আজি আমি ডিব্ৰুগড় জিলা হিচাপে হোষ্ট জিলা হিচাপে আজি আমাৰ ব্লক কংগ্ৰেছ, মণ্ডল কংগ্ৰেছ, মহিলা কংগ্ৰেছ, যুৱ কংগ্ৰেছ, NUCI আৰু আমাৰ বিভিন্ন শাখা প্ৰশাখা সকলো বিষয়ববীয়া আহি আজি আনুষ্ঠানিকভাৱে তেওঁলোকে আমাৰ মনোনীত প্ৰাৰ্থী, যুৱ নেতা, বলিষ্ঠ কণ্ঠৰ অধিকাৰী আৰু আন্দোলনৰ পৰা ওলাই অহা লুৰিণচুটি গগৈক সম্পূৰ্ণ সমৰ্থন দিবৰ কাৰণে আজি আমি জিলা কংগ্ৰেছে আনুষ্ঠানিকভাৱে আজিৰ এই সিদ্ধান্ত লৈ আমাৰ যি প্ৰতিশ্ৰুতি সেই প্ৰতিশ্ৰুতি আমি আগবঢ়ালোঁ। ইপিনে কংগ্ৰেছৰ বাহিৰেও অসম জাতীয় পৰিষদ, ৰাইজৰ দল, বাওঁপন্থী দলবোৰে লুৰিণচুটি গগৈক জয়ী কৰাব বুলি দাবী কৰে জ্যেষ্ঠ কংগ্ৰেছ নেতা পৱন সিং ঘাটোৱাৰে। আজিৰ পৰা আমাৰ সকলো কংগ্ৰেছ কৰ্মী একেবাৰে জিলা পৰ্যায়ৰ পৰা তৃণমূলৰ কংগ্ৰেছ পৰ্যায়ৰ বুথ কমিটিৰ সকলোৱে আমাৰ জাতীয় পৰিষদ, ৰাইজৰ দল আৰু আমাৰ লেফ্টৰ যিবোৰ দল আছে সকলোৰ লগত মিলি যাতে আমাৰ বুথ কমিটিৰ পৰা আৰম্ভ কৰি সকলো সক্ৰিয়ভাৱে তেওঁলোকৰ ৰাইজৰ মাজত সোমাই যাব আৰু আমাৰ এই পবিত্ৰ গণতান্ত্ৰিক যুঁজত আমাৰ মনোনীত প্ৰাৰ্থী লুৰিণচুটি গগৈক জয়যুক্ত কৰাই লৈ যাবলৈ আজিৰ পৰা আমাৰ প্ৰচেষ্টা আৰম্ভ হ'ল। উল্লেখ্য, প্ৰাৰ্থিত্ব লাভৰ পাছতে লুৰিণচুটি গগৈয়ে ডিব্ৰুগড় সমষ্টিত প্ৰচাৰ অভিযান ব্যাপক কৰি তুলিছে। সমান্তৰালভাৱে সৰ্বানন্দ সোণোৱালেও তীব্ৰতৰ কৰি তুলিছে প্ৰচাৰ অভিযান। সদৌ অসম ছাত্ৰ সন্থাৰ পৰা ৰাজনীতিলৈ অহা নেতা হিচাপে দুয়োগৰাকীৰে নিৰ্বাচনী যুঁজো হৈ পৰিছে অতি আকৰ্ষণীয়। কিন্তু সমষ্টিটোত কোনে মাৰিব শেষ হাঁহি তাৰ বাবে অপেক্ষা কৰিব লাগিব অহা 4 জুনৰ ফলাফল ঘোষণা কৰাৰ দিনটোলৈ। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।